জিলা কংগ্ৰেছত এখন সভা আছে, ঘূৰি আহি পেলাই আমাৰ মঙ্গলদৈ জিলা কংগ্ৰেছত যিটো ডিলিমিটেশ্যন ড্ৰাফ্ট ওলাইছে সেই খচৰা সম্পৰ্কত আমাৰ এটা আলোচনা আছে। মূলতে দুটাই কাৰ্যসূচী। মুখ্যমন্ত্ৰীক মই ৰামায়ণৰ এটা কাহিনী মনত পেলাই দিব বিচাৰিছোঁ। যেতিয়া ৰাম ৰাৱণৰ যুদ্ধ হৈছিলে তেতিয়া এফালৰ পৰা লংকা যেতিয়া শেষ হৈ গৈছিলে তেতিয়া এই ৰাৱণৰ ভায়েক যে আছিলে শুই থাকে কুম্ভকৰ্ণ, কুম্ভকৰ্ণ নিদ্ৰামগ্ন হৈ আছিলে আৰু 1000 হাতী দি কুম্ভকৰ্ণৰ গাত মানে খোজকঢ়াবলগীয়া হৈছিলে। তেতিয়া কুম্ভকৰ্ণে সাৰ পাইছিলে। এতিয়া অসমৰ মুখ্যমন্ত্ৰী আসনত যদি কুম্ভকৰ্ণ বহিছে আমাৰতো ক'বলগীয়া একো নাই। কিন্তু আজি বৰাকভেলীত খুবৰ দাবানল এনেকুৱা পৰ্যায়ত পাইছেগৈ যে কালি তেখেতৰ গৃহ বিভাগৰ অন্তৰ্গত পুলিচে ফ্লেগ মাৰ্চ কৰিছে। পুলিচে ফ্লেগ মাৰ্চ কৰা পৰিস্থিতি অসমত সৃষ্টি হৈছে। মোৰ সন্দেহ হৈছে যে অসমৰ মুখ্যমন্ত্ৰীয়ে কুকি উগ্ৰপন্থীৰ সৈতে মিলি মণিপুৰত যি এটা পৰিস্থিতি সৃষ্টি কৰিছে য'ত 150তকৈ বেছি মানুহ মৃত্যু হৈছে, মোৰ সন্দেহ হৈছে যে অসমৰ মুখ্যমন্ত্ৰীয়ে মণিপুৰ সদৃশ এটা পৰিস্থিতি হয়তো অসমত হোৱাটো বিচাৰিছে। সেইকাৰণে তেওঁ কৈছে যে মই একো দেখা নাই শুনা নাই, তাৰমানে আৰু উত্তপ্ত কৰি দিয়া ৰাজ্যখন, পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ লৈ যোৱা, তেতিয়া মই দেখিম, তেতিয়া মই শুনিম। তেখেতে কমচে কম শিলচৰৰ SPয়ে কি কৰি আছে চাব লাগে। এতিয়া শিলচৰৰ SPয়ে লাঠি বন্দুক লৈ ৰাস্তাত ফ্লেগ মাৰ্চ কৰি আছে। আমি ভাল পালোহেঁতেন যে ফ্লেগ মাৰ্চ কৰাতকৈ যদি আন্দোলনকাৰী সংগঠনবিলাকক মাতি আনি মুখ্যমন্ত্ৰীৰ কোনোবা প্ৰতিনিধিয়ে যদি আলোচনা কৰি পেলাই এটা বুজাবুজি কৰি নিৰ্বাচন আয়োগ অহালৈকে ৰক বুলি ক'লেহেঁতেন, তাকে নকৰি লাঠি বন্দুকৰ ভয় দেখুৱাই যদি গণতান্ত্ৰিক আন্দোলন প্ৰশমিত কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে চেষ্টা কৰে, ইয়াৰ কিন্তু হিতে বিপৰীত হ'ব। দৰং হোৱাক লৈ পেলাই মই মোৰ ক'বলগীয়া একো নাই, এই অঞ্চলৰ ৰাইজে যি ক'ব আমি সেই কথাখিনিয়ে ভালকৈ শুনিম যে ৰাইজে কি নাম বিচাৰে, কি নাম দি নিজৰ জেগাটোক মাতিব বিচাৰে সেইটো এই অঞ্চলৰ ৰাইজে ঠিক কৰিব। আৰু আজি আমি আহিছোঁ, এতিয়া জিলা সভাপতি প্ৰাক্তন সাংসদ ৰাজবংশী ডাঙৰীয়া আছে, আমি দুইখন জিলাৰ ৰাইজক আগতে লগ পাই লওঁ, তেওঁলোকৰ পৰা শুনাৰ পিছত আমি বাকী সিদ্ধান্ত ল'ম। দ্বিতীয়তে আমি 30 তাৰিখে শিৱসাগৰ যাব আমাৰ টীম, 2 আৰু 3 তাৰিখে আমাৰ বৰাকভেলীলৈ যাব, 4-5 আমি কোকৰাঝাৰ ধুবুৰীত যাম, 5 তাৰিখে সন্ধ্যা আমি বৰপেটাত বহিম। এনেকৈ সেই অঞ্চলবিলাকৰ ৰাইজৰ পৰা তেখেতসকলৰ মুখেৰে এই ডিলিমিটেশ্যনৰ ড্ৰাফ্টটোৰ সম্পৰ্কত কথাখিনি বুজি ল'ব বিচাৰিছোঁ। তাৰপাছত আমি সমূহীয়াভাৱে গোটেই কথাখিনি কওঁ। মুখ্যমন্ত্ৰীৰ এটাই উদ্দেশ্য, তেখেতৰ অনুগত্যশীল তোষামোদকাৰী কিছু ব্যক্তি বিশেষৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে তেখেতে মুখ্যমন্ত্ৰীৰ যি ক্ষমতা আৰু কেন্দ্ৰত ডাবল ইঞ্জিন চৰকাৰৰ পৰা তেওঁ টকা আনি পেলাই অসম উন্নয়ন কৰিব নোৱাৰে, ধাৰ লৈ পেলাই চলাই আছে, বানপানী সমস্যা সমাধান কৰিব নোৱাৰে, 6 জনগোষ্ঠী জনজাতিকৰণ কৰিব নোৱাৰে, বিপ্লৱ শৰ্মা প্ৰতিবেদন গাপ দি থৈ দিছে, কিন্তু কেন্দ্ৰীয় গৃহমন্ত্ৰী সহায় লৈ পেলাই মুখ্যমন্ত্ৰীয়ে নিজৰ ক্ষমতাক অপব্যৱহাৰ কৰি নিজৰ অনুগত্যশীল কেইজনমান ৰাজনীতিকক সুৰক্ষা দিবৰ কাৰণে তেওঁ চেষ্টা কৰি আছে। এইখনতো আমি এনেকুৱা ধৰণৰ ডিলিমিটেশ্যন অসমৰ কোনো মানুহে বিচৰা নাই। অসমৰ মানুহে সেই ডিলিমিটেশ্যন বিচাৰে যি ডিলিমিটেশ্যনৰ মাধ্যমেৰে অসমত বিধানসভা এখন বৃদ্ধি হ'ব, যি ডিলিমিটেশ্যনৰ মাজেৰে অসমৰ লোকসভা এখন বৃদ্ধি হ'ব, আমি সেই ডিলিমিটেশ্যন বিচাৰোঁ। আমি ডিলিমিটেশ্যনৰ বিৰুদ্ধে কৰা নাই। এতিয়া যিটো ডিলিমিটেশ্যন হৈছে, বৰাকত 15খনৰ পৰা 13খন হ'ল, শিৱসাগৰত আসন কমিলে, চাহ জনগোষ্ঠীয়ে যিবিলাক অঞ্চলত তেওঁলোকে নেতৃত্ব লৈ আহিছিলে তাত আসন কমিলে, কোচসকলৰ আসন কমিলে, মটক মৰাণ সুৰক্ষিত নহয়, ঠেঙাল সোণোৱাল সুৰক্ষিত নহয়। আমি সেইকাৰণে কৈ আছোঁ যে অসমত এখন উচ্চ সদন হ'ব লাগে, যাতে অন্যান্য যিবিলাক সৰু সুৰা জাতি জনগোষ্ঠী উপজাতি আছে তেওঁলোকেও যাতে প্ৰতিনিধিত্বৰ সুযোগ পায়। দ্বিতীয়তে সেই ডিলিমিটেশ্যন আমি বিচাৰোঁ য'ত অসমত বিধানসভাৰ আসন বৃদ্ধি হ'ব, য'ত লোকসভাৰ আসন বৃদ্ধি হ'ব।